Hi friends, good morning to all. আজি মই হেৰি এটা ৰেচিপি লৈ আহিছোঁ, বহুত টেষ্টি ৰেচিপি। মই আজি বৰা বনাম, স্পেচিয়েল বৰাৰ কাৰণে লাগিব মোক এটা আলু মই 2 পিচ কৰি লৈছোঁ। আৰু একচুৱেলি আজি মই এই ৰঙালাওৰ ফুলেৰে বৰা বনাম। এয়া ৰঙালাওৰ ফুল, ইয়াতে 4-5টা ৰঙালাও আছে। এয়া ৰঙালাওৰ ফুল আছে, ৰঙালাও নহয়, চৰি। আৰু এয়া লৈছোঁ মই কণী অকণমান, আৰু ইয়াৰ লগত লৈছোঁ মই পিঁয়াজ কুচি, এইখিনি পিঁয়াজ 2 চামুচ লৈছোঁ মই বেচন, 2 চামুচ বেচন লৈছোঁ। 2 চামুচ মই লৈছোঁ চাউলৰ গুড়িটো ল'লে মচমচীয়া হ'ব, খাবলৈ টেষ্টি হ'ব। ইয়াতে লৈছোঁ মই কেঁচা জলকীয়াৰ কুচি, সৰু সৰুকৈ কাটি লৈছোঁ মই। আৰু এই লৈছোঁ আদা কুচি, সৰু সৰুকৈ কাটি লৈছোঁ। তাৰপিছত দিছোঁ মই এয়া জিৰা আৰু ধনিয়া পাউডাৰ অকণমান দিছোঁ, বেছি নালাগে। এয়া হালধি, এয়া ৰঙা জলকীয়াৰ গুড়ি অকণমান দিছোঁ, কাৰণ মই কেঁচা জলকীয়া দিছোঁ সেইকাৰণে অলপ দিছোঁ। আৰু নিমখটো স্বাদ অনুযায়ী দিম, লাগিলে আৰু অকণ দি দিম। আৰু এই মই দিছোঁ ধনিয়া কুচি, ধনিয়া পাত। আৰু ইয়াতে মই দিম 1 পিঞ্চ গৰম মছলা পাউডাৰ। আৰু এতিয়া মই সানি ল'ম, মই হাতেৰে সানি লৈছোঁ। ইয়াতে মই অলপ তেল দিছোঁ, মিঠাতেল অলপ 1 চামুচমান, বাছ। ইয়াতে মই 1 চামুচ কৰ্ণফ্লাৱাৰ লৈছোঁ। 1 চামুচৰ কৰ্ণফ্লাৱাৰত মই এনেকুৱা কৰি গোটেইখিনি বনাই ল'ম। এয়া মোৰ গোটেইখিনি ৰেডি হৈ গ'ল। এতিয়া মই এয়া কেৰাহী বহাই দিছোঁ গেছত। এয়া গেছত কেৰাহী বহাই দিছোঁ। এতিয়া মই ইয়াতে মিঠাতেল ঢালিম। গৰম হ'লে মিডিয়াম আঁচত আপোনালোকক ভাজি মই দেখুৱাই দিম। এয়া তেল গৰম হৈছে, এতিয়া মই মিডিয়াম আঁচত একটা পকৰাকেইটা ভাজি ল'ম, বৰাকেইটা। লাহেকৈ উল্টাই দিম মই। মোৰ 1 হাতে কেমেৰা, 1 হাতে কৰিছোঁ মই। এইখিনি মোৰ ফ্ৰাই হৈ গ'ল। মই কম জুইত হেৰি ৰঙা ব্ৰাউন কৰি ধুনীয়াকৈ মই ফ্ৰাই কৰি লৈছোঁ। আকৌ এইখিনি মই দি দিছোঁ, বাকী থকাখিনি। এয়া এয়া ৰঙালাওৰ ফুলৰ বৰা ৰেডি। এতিয়া এয়া লাঞ্চৰ লগতো খাব পাৰি, ডিনাৰৰ লগতো খাব পাৰি, বা চচৰ লগত নাস্তা হিচাপেও খাব পাৰি। এতিয়া মই ভাঙি দেখাইছোঁ অলপ খাই।
বহুত ক্ৰিস্পি হৈছে আৰু মচমচীয়া হৈছে, খাবলৈ বহুত টেষ্টি হৈছে। থেংক ইউ। মোৰ এই ৰঙালাওৰ ফুলৰ বৰা বনোৱা প্ৰচেছটো চাই যদি আপোনালোকৰ ভাল লাগিছে, তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। নেক্সট ৰেচিপিলৈ আকৌ আহিম। থেংক ইউ।